হেল্ল' ভৰিৱান মই প্ৰিয়ামী গগৈ মোৰ অন্য টিভিলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুহেজাৰ পঁচিছ চনত হ'বলগীয়া সুফ্ৰাবৃত্তি পৰীক্ষাৰ সাধাৰণ জ্ঞানৰ কেইটামান প্ৰশ্নোত্তৰ আৰু এই প্ৰশ্নোত্তৰ কেইটা ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ বাবে অৰ্থাৎ মজলীয়া শাখা তেন্তে বলক দেইনগৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কোন চনত ভাৰতত পোনপ্ৰথমবাৰৰ বাবে ৰেলৰ চলাচল আৰম্ভ হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খঠৰশ তেৱন্ন চনত গুপ্তযুগৰ নৱৰত্নৰ মাজৰ শ্ৰেষ্ঠ ৰত্ন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ কালিদাস ভাৰতৰ স্বাধীনতাৰ সময়ত ব্ৰিটিছ প্ৰধানমন্ত্ৰী কোন আছিল হৈছে ক এটলী দুহেজাৰ তেইছ চনৰ শান্তিৰ নবেল বঁটা প্ৰাপকজন কোন দেশৰ নাগৰিক ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খৰাণ মহাত্মা গান্ধীক জাতিৰ পিতা আখ্যা কোনে দিছিল হৈছে খুভাষ চন্দ্ৰ বসু অ মোৰ আপোনাৰ দেশ অসমৰ জাতীয় সংগীতটোৰ মূল হিৰো নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কোৰ দেশ প্রথম এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতা ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ইংলেণ্ড গুৱাহাটী আই আই টিখন কিমান চনত স্থাপিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊনৈছশ চৌৰান্নব্বৈ চনত ভাৰতৰ উচ্চতম বান্ধ কোনটো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক হীৰাক জল বিক্ষোভ তলৰ কোনটো দিৱসত হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ তেইছ ছেপ্তেম্বৰত কৰ্কট সংক্ৰান্তি তলৰ কোনটো দিৱসত হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ একৈশ জুনত ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ প্ৰথমতে আৰম্ভ হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊনৈশ চৌবিশ চনত লাহোৰত অৰ্জুন বঁটা লাভ কৰা অসমীয়া দৌৰবিদগৰাকী হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ভোগেশ্বৰ বৰুৱা ভাৰতীয় সংবিধানখন গৃহীত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰত ভাৰতীয় সংবিধানখন বলবৎ হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীত ৰাজ্যসভাৰ সদস্য সংখ্যা হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ দুশ পঞ্চাছ জন উমানন্দ মন্দিৰ কোনে সজাইছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক গদাধৰ সিংহ ইউনেস্কৰ প্ৰধান কাৰ্যালয় আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কেৰিছত বিশ্ব স্বাস্থ্য সংস্থাৰ প্ৰধান কাৰ্যালয় আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক জেনেভাত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊ ঊনৈশশ পঞ্চল্লিছ চনত ভাৰতত জ্ঞানপীঠ বঁটা কিমান চনৰ পৰা প্ৰৱৰ্তন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊনৈশশ পয়ষষ্ঠি চন কোনগৰাকী আহোম ৰজাৰ পৃষ্ঠপোষকতাত ষস্তি বিদ্যানৱ নামৰ পুথিখন ৰচনা কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক স্বৰ্গদেউ শিৱসিংহ বৰদলৈ ট্ৰফী ফুটবলৰ আৰম্ভণি কিমান চনত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊনৈছশ বাৱন্ন চনত ভাৰতৰ ক'ত প্ৰথম কপাহীকল প্ৰতিষ্ঠা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক কলকাতা ভাৰতৰ নীতি আয়োগৰ অধ্যক্ষ হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক প্ৰধানমন্ত্ৰী তলৰ কোনটো বেংকে ভাৰতৰ গতিশীল এ টি এম সেৱা আগবঢ়াইছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ আই চি আই চি আই বেংক